নমস্কাৰ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। আজি লৈছোঁ তোমালোকৰ বাবে এটা নতুন ৰচনা। মই মোৰ চেনেলত বহুতো ৰচনা আপলোড কৰি থৈছোঁ, যিবোৰ পৰীক্ষাৰ বাবে কমন, যেনেকৈ তোমাৰ প্ৰিয় সাহিত্যিক, তোমাৰ প্ৰিয় গ্ৰন্থ, পিছত সামাজিক মাধ্যম, পৰিৱেশ প্ৰদূষণ, গোলকীয় উষ্ণতা, এইবোৰ বহুত ৰচনা আপলোড কৰি থৈছোঁ, তোমালোকে গৈ চাব পাৰা। মই ৰিচেণ্টলি মোৰ জীৱনৰ লক্ষ্য যি এজন শিক্ষক হোৱা সেইটো আপলোড কৰিছিলোঁ, সেইটো চাব পাৰা যদি কাৰোবাৰ চাব মন আছে। আৰু আজিৰ ভিডিঅ'টোত মই মোৰ জীৱনৰ লক্ষ্য যিটো এজন ডক্তৰ হোৱা এই ৰচনাখন দিম, চ' তোমালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা। তোমালোকক কি টপিকৰ ওপৰত ৰচনা লাগে বা কি টপিকৰ ওপৰত ভিডিঅ' লাগে মোক কমেণ্ট কৰি নিশ্চয় ক'বা। আৰু একেবাৰে শেষত ভিডিঅ'টো কেনেকুৱা লাগিলে সেইটোও কমেণ্টত তোমালোকে ক'বলৈ নাপাহৰিবা। বোলা আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ জীৱনৰ লক্ষ্য। আৰম্ভণি। কোনো এক নিৰ্দিষ্ট স্থানত উপনীত হোৱা সংগ্ৰামৰ নামেই হৈছে লক্ষ্য। এই লক্ষ্যই আমাৰ জীৱনক এটা নিৰ্দিষ্ট দিশত আগবঢ়াই নিয়ে। লক্ষ্য নোহোৱা মানুহৰ জীৱন বতাহীন নাৱৰ দৰে। সেয়েহে প্ৰত্যেকজন মানুহৰ জীৱনত এক লক্ষ্য থকা উচিত। মোৰ জীৱনৰ লক্ষ্য। মোৰ জীৱনৰ লক্ষ্য হৈছে এগৰাকী চিকিৎসক হোৱা। চিকিৎসক হৈ ৰোগীসকলক সুস্থ কৰাটোৱেই মোৰ স্বপ্ন। চিকিৎসা সেৱাৰ জৰিয়তে সমাজৰ কল্যাণ সাধন আৰু সকলোৱে যাতে উপযুক্ত স্বাস্থ্য সেৱা লাভ কৰিব পাৰে, তাৰ বাবে কাম কৰাটো মোৰ মূল লক্ষ্য। লক্ষ্য বাছি লোৱাৰ কাৰণ। মই চিকিৎসক হোৱাৰ লক্ষ্য বাছি লৈছোঁ কাৰণ চিকিৎসা পেছা হৈছে মানুহৰ জীৱন ৰক্ষা আৰু কল্যাণ সাধনৰ এক মহান পথ। ৰোগীসকলৰ মুখত হাঁহি আনি দিব পাৰিবলৈ মই এই পেছাক বাছি লৈছোঁ। মই শৈশৱৰ পৰাই চিকিৎসকসকলৰ ত্যাগ, ধৈৰ্য আৰু কৰ্মনিষ্ঠা দেখি অনুপ্ৰাণিত হৈছিলোঁ আৰু সেয়ে এই লক্ষ্যক বাছি লৈছোঁ। লক্ষ্যত উপনীত হ'বলৈ কৰণীয়। মোৰ এই লক্ষ্যত উপনীত হ'বলৈ মই কঠোৰ পৰিশ্ৰম কৰিব লাগিব। প্ৰথমে মই বিজ্ঞানৰ বিষয়বোৰত বিশেষকৈ জীৱবিজ্ঞানত ভাল ফলাফল লাভ কৰিব লাগিব। ইয়াৰ পিছত মেডিকেল এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ এটা ভাল চিকিৎসা মহাবিদ্যালয়ত প্ৰৱেশ কৰিব লাগিব। MBBS সম্পূৰ্ণ কৰাৰ পিছত মই বিশেষজ্ঞ ডাক্তৰ হ'বলৈ চেষ্টা কৰিম আৰু গ্ৰাম্য অঞ্চলত কাম কৰি তাত চিকিৎসা সেৱা আগবঢ়াম। মোৰ লক্ষ্যৰ গুৰুত্ব। ডাক্তৰসকলে সমাজত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। তেওঁলোকে ৰোগীৰ জীৱন ৰক্ষা কৰি সমাজৰ অগ্ৰগতিত অৱদান যোগায়। এজন ডাক্তৰ হৈ মই ৰোগীৰ দুখ যন্ত্ৰণা লাঘৱ কৰিব পাৰিম। ইয়াৰ উপৰিও মই দেশৰ উন্নয়নলৈও অৱদান আগবঢ়াব পাৰিম, কিয়নো সুস্থ জনসংখ্যাইহে দেশক উন্নত কৰিব পাৰে। চ' যিবোৰ ষ্টুডেণ্টছক সৰুকৈ লাগে তেওঁলোকে এই মোৰ লক্ষ্যৰ গুৰুত্ব এইটো স্কিপ কৰিব পৰা, ঠিক আছে। আৰু যিবোৰক ডাঙৰকৈ লাগে তেওঁলোকে এড কৰি দিবা। সামৰণি। জীৱনত এটা স্পষ্ট লক্ষ্য থকাটোৱে আমাক কঠোৰ পৰিশ্ৰম কৰিবলৈ অনুপ্ৰাণিত কৰে। ডাক্তৰ হোৱাৰ মোৰ সপোন কেৱল ব্যক্তিগত সফলতাৰ বাবেই নহয়, ইয়াৰ জৰিয়তে মই সমাজৰ সেৱা কৰিব বিচাৰোঁ। কঠোৰ পৰিশ্ৰম, নিষ্ঠা আৰু অধ্যাৱসায়েৰে মই মোৰ লক্ষ্যত উপনীত হ'বলৈ চেষ্টা কৰিম। মোৰ বিশ্বাস মই ডাক্তৰ হৈ মানৱতাৰ সেৱা কৰিবলৈ সক্ষম হ'ম। ধন্যবাদ। আজিৰ ভিডিঅ'টো এইখিনি আছিল। এইখিনি মই ধুনীয়াকৈ তোমালোকক ৰচনাখিনি দি দিলোঁ, তোমালোকে লিখি ল'বা, ঠিক আছে। আৰু ভিডিঅ'টো ভাল লাগিলে কমেণ্টত মতামত দিবলৈ নাপাহৰিবা। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ চেনেলৰ লিংক আৰু ইনষ্টাগ্ৰামৰ লিংক দিয়া হৈছে, য'ত মই কণ্টেণ্ট দি থাকোঁ। তোমালোকে গৈ পেলাই ফ'ল' কৰি দিবা, ঠিক আছে। চ' আজিলৈ বাই। জয় হিন্দ, জয় অসম।